নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ ছেপ্টেম্বৰ মাহৰ 29 তাৰিখ আৰু অসমীয়া আহিন মাহৰ 12 তাৰিখ। আজি বৃহস্পতিবাৰ, শুক্লপক্ষ চতুৰ্থী তিথি আৰু ছাতি নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ তুলা ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যাৰিটো হয় তেতিয়া পতিহীনা যোগ হ'ব। খাদ্যত আজি মূলা নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশ উন্নত, সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থকাৰ লগতে কোনো শুভ সংবাদ লাভতো আপোনাৰ সুখ থাকিব। আৰ্থিক উন্নতিটো সন্তুষ্টি লাভ কৰিব পাৰিব। শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব যাতে অকস্মাত কোনো আঘাতে পৰিৱেশ নিম্নগামী কৰিব নোৱাৰে। নিবনুৱাই নতুন সংযোগত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব। প্ৰেমত আজি সম্পৰ্ক স্থায়িত্ব লাভত আশা কৰা ধৰণেই অগ্ৰগতি থাকিব। দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। গৃহত আৰ্থিক ক্ষেত্ৰত অধিক অৰ্থ ব্যয় কৰি কোনো সম্পদ ক্ৰয়ত আপোনাৰ আশা পূৰণ হ'ব। নতুন আৰ্থিক আঁচনিৰ সফলতায়ো আপোনাক উৎসাহ যোগাব। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষীলৈ। কৰ্মৰ বাবে পৰিৱেশত জ্যেষ্ঠ বিষয়াৰ পৰা আপুনি আজি প্ৰশংসিত হ'ব। সচেষ্ট হ'লে আজি আপোনাৰ গোপন শত্ৰুৰ পৰিচয় উদ্ধাৰ কৰিও আপুনি সুখী হ'ব পাৰিব। আৰ্থিক উন্নতিটো আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত সুনাম অৰ্জন কৰিব পাৰিব। আজি আপোনাৰ সৎবন্ধুৰ সংখ্যাও বাঢ়িব। নিবনুৱাই নতুন কোনো সংযোগ লাভ কৰি সৱেগৰ আশা লাভ কৰিব। প্ৰেমত প্ৰিয়জনৰ পৰা পোৱা সংবাদে আপোনাক উৎসাহিত কৰিব। আত্মীয়ৰ সহযোগতো সুখ থাকিব। গৃহত কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখ বঢ়াব পাৰিব। সুখত আপুনি সুখী হ'ব। মাংগলিক কৰ্ম আয়োজনতো আজি আপুনি ব্যস্ত থাকিব লগা হ'ব পাৰে। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। আপোনাৰ কোনো সিদ্ধান্তত অসন্তুষ্ট হৈ সহকৰ্মী বন্ধুৰ লগত বিতৰ্কৰ সূত্ৰপাত নহ'বলৈ আপুনি আজি সাৱধানতা লোৱা আৱশ্যক, কিয়নো ইয়াত আপোনাৰ শুভাকাংক্ষী বন্ধু হ্ৰাসৰ আশংকা থাকিব। শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হোৱা আৱশ্যক। কোনো অপ্ৰত্যাশিত সংবাদতো আজি আপোনাৰ চিন্তা সামান্য বাঢ়িব পাৰে। নিবনুৱাই সন্মানৰ প্ৰশ্ন থকা কোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ যত্ন লওক। প্ৰেমত যিকোনো কাৰণতে প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ আপুনি সাৱধানতা লোৱা আৱশ্যক। আত্মীয়ৰ চাপ বৃদ্ধিও আজি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তা থকাৰ আশংকা আছে। আজি আপোনাৰ পৰিৱেশত ব্যস্ততা বাঢ়িব। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। একাধিক কৰ্মৰ দায়িত্বৰ মানসিক চাপত থাকিলেও ক্ষমতা বৃদ্ধিত আপোনাৰ সুখ থাকিব। কৰ্তব্যপৰায়ণতাৰ মৰ্যাদা লাভত আজি আপুনি আনন্দিত হ'ব পাৰিব। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত প্ৰতিভাৰ স্বীকৃতি লাভৰ যোগ আছে। দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। নিবনুৱাৰ নতুন সৎবন্ধু লাভৰ যোগ। ভ্ৰমণত সফলতা পাব। প্ৰেমত গতিশীলতা অব্যাহত থাকিব। দিনটো অতি উন্নত। গৃহত ধৰ্মীয় কৰ্ম আয়োজনৰ যোগ। সন্তানৰ পৰা সমাজত আপোনাৰ মান বাঢ়িব। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো কাৰণত আপোনাৰ ওপৰত সহকৰ্মী বন্ধু অসন্তুষ্ট নহ'বলৈ লক্ষ্য ৰাখক। আপোনাৰ স্বাস্থ্যত অকস্মাত আঘাত নাপাবলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত বিফলতা নাহিবলৈ প্ৰচেষ্টা বঢ়োৱা আৱশ্যক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতাত সন্তুষ্টি থাকিব। প্ৰেমত আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাত আশা কৰা মতেই অগ্ৰগতি পাব। এটা ভাল দিন। গৃহত সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানত আত্মীয়ৰ লগত বিতৰ্ক আদি নহ'বলৈ সাৱধানতা লওক। অপ্ৰত্যাশিতভাৱে কোনো উৎসৰ পৰা অকস্মাত অৰ্থাগমত আপোনাৰ আনন্দ থাকিব।
আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা অধিক হ'ব থাকিব আৰু গেৰুৱা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব যদিও বিভিন্ন প্ৰকাৰ সমস্যাই আপোনাক মানসিক চাপত ৰখাৰ আশংকা আছে। শিক্ষাত আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব, কিন্তু বন্ধুৰ সংগত ধনৰ অপব্যৱহাৰ নহ'বলৈও আপুনি আজি যত্ন ল'ব লাগিব। নিবনুৱাৰ ভ্ৰমণৰ যোগ। প্ৰেমত প্ৰিয় ব্যক্তিৰ ওপৰত আপোনাৰ অসন্তুষ্টি থাকিলেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব, মাথো আপুনি বিতৰ্ক নহ'বলৈ যত্ন ল'ব লাগিব। গৃহ পৰিৱেশত অৰ্থাগমত সন্তুষ্টি থাকিব, কোনো অসৎ ব্যক্তিৰ প্ৰলোভনত আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈও আপোনাক সাৱধানতাৰ প্ৰয়োজন। আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। পৰিৱেশিক ৰোগৰ অশান্তিৰ লগতে অকস্মাৎ কোনো প্ৰকাৰ আঘাতে যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন নকৰায় তাৰ প্ৰতি আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থী নতুন বন্ধু লাভৰ যোগ, কিন্তু অসতৰ্কতাৰ ফলত সুনাম অৰ্জনৰ কোনো বিশেষ সুযোগ যাতে নেহেৰায় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক। নিবনুৱাই শুভাকাংক্ষী বন্ধুৰ লগত বিতৰ্ক নহ'বলৈ যত্ন লওক। প্ৰেমত সম্পৰ্ক আজি বাস্তৱ ৰূপ পোৱাত অগ্ৰগতি পাব, সচেষ্ট হ'লে আপুনি পুৰণা সমস্যাও সমাধান কৰিব পাৰিব। গৃহ পৰিৱেশত নতুন অতিথিৰ আগমনত গৃহ ক্ষোভ বৃদ্ধি পাব, কোনো মাংগলিক কৰ্মত আপুনি আজি ব্যস্ত থাকিব লগা হ'ব। আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। একাধিক কৰ্মৰ দায়িত্বই আপোনাক মানসিক চাপত ৰাখিলেও পৰিৱেশত আপোনাৰ সফলতা আৰু নিয়ন্ত্ৰণ অক্ষত থাকিব, কিন্তু স্বাস্থ্যৰ প্ৰতিও আজি আপোনাক অধিক মনোযোগৰ আৱশ্যক। শিক্ষাৰ্থীয়ে সাহিত্য সংস্কৃতি আদিত সুনাম অৰ্জন কৰি আনন্দিত হ'ব পাৰিব। নিবনুৱাই অসৎ ব্যক্তিৰ প্ৰলোভনত আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈ সাৱধানতা লওক। প্ৰেমত প্ৰিয়জনৰ ওপৰত অসন্তুষ্ট হ'লেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব, কিন্তু বিতৰ্ক আদি নহ'বলৈ আপুনি যত্ন লোৱাও আৱশ্যক। গৃহ পৰিৱেশত আত্মীয় ধৰ্মীয় কৰ্মত আপুনি ব্যস্ত থাকিব লগা হ'ব পাৰে। ব্যৱসায়ত জুইৰ পৰা সাৱধানতা লওক। আপোনাৰ আজি গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। আপোনাৰ স্বাস্থ্যত পৰিৱেশিক চৰ্দি জ্বৰ আদিৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মত আপোনাৰ সফলতা থাকিব। আজি আপোনাৰ কৰ্তব্যপৰায়ণতাৰ বাবে আপুনি জ্যেষ্ঠজনৰ পৰাও প্ৰশংসিত হ'ব। শিক্ষাৰ্থীকো স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক, কিন্তু প্ৰতিভা বিকাশৰ নতুন কোনো সংযোগে আপোনাক উৎসাহ যোগাব। প্ৰেমৰ পৰিৱেশ উন্নত। বিবাহ সংযোগীৰ বাবেও আজি এটা শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হ'ব। গৃহ পৰিৱেশত কোনো সম্পদ ক্ৰয়ত আপোনাৰ ব্যয় বাঢ়িলেও আপোনাৰ অৰ্থচিন্তা অনুভৱ নহয়, কিন্তু কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰাখিব পাৰে। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত, পৰিশ্ৰম বাঢ়িলেও আপোনাৰ সফলতা অব্যাহত থাকিব, কিন্তু কোনো ব্যক্তিৰ লগত হোৱা বিবাদৰ ফলত গোপন শত্ৰু বৃদ্ধি নহ'বলৈ আপুনি লক্ষ্য ৰাখিব লাগিব। শিক্ষাৰ্থীয়ে যিকোনো প্ৰকাৰ আঘাত নাপাবলৈ সাৱধানতা লওক। নিবনুৱাই কোনো সমস্যা সমাধানত শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতা লাভ কৰিব। প্ৰেমত গতিশীলতাত অব্যাহত থাকিব। সংযোগত গতানুগতিকতা আপুনি অব্যাহত ৰাখিব পাৰিব। দিনটো আপোনাৰ পক্ষতে থাকিব। গৃহ পৰিৱেশত আত্মীয় ধৰ্মীয় কৰ্মত আপুনি সহযোগিতাৰ আশ্বাস দিব লগা হ'ব পাৰে। সতৰ্কতাৰ অভাৱত আৰ্থিক উন্নতিৰ নতুন সুযোগ যাতে নেহেৰায় তালৈ লক্ষ্য ৰাখক। কোনো আপোনজনৰ ওপৰত আপুনি আজি অসন্তুষ্ট হোৱাৰ আশংকা আছে। আজি আপোনাৰ বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। অকস্মাৎ কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আপুনি অতিক্ৰম কৰিব লগাৰ আশংকা আছে। শিক্ষাৰ্থীকো স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক হ'ব। কোনো ক্ষেত্ৰত বিফলতা নাহিবলৈও আপোনাৰ প্ৰচেষ্টা বৃদ্ধিৰ প্ৰয়োজন। নিবনুৱাই অসৎ ব্যক্তিৰ পৰামৰ্শত কোনো বিশেষ সুযোগ যাতে নেহেৰায় তালৈ লক্ষ্য ৰাখক। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত সুখ থাকিব। বাঞ্ছিত স্থান আৰু মান লাভতো আপুনি আনন্দিত হ'ব পাৰিব। এটা উন্নত দিন পাব। গৃহত ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যস্ততাৰ যোগ।
অকস্মাৎ সম্পত্তিৰ সমস্যা সমাধানত ব্যয় নাবাঢ়িবলৈ আপোনাক সাৱধানতা আৰু প্ৰয়োজন আছে। আজি আপোনাৰ গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মীন ৰাশিলৈ। আপোনাৰ কৰ্মৰ বাবে আজিৰ পৰিৱেশত জ্যেষ্ঠ ব্যক্তিৰ পৰা আপুনি সন্মানিত হ'ব, কিন্তু স্বাস্থ্যজনিত কাৰণত যাতে আপুনি অকস্মাৎ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লোৱাও অতি আৱশ্যক। শিক্ষাৰ্থীয়েও ঘনিষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে বাদ বিবাদ নহ'বলৈ যত্ন লওক। অৱশ্যে শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ ক্ৰমোন্নতি অব্যাহত থাকিব। নিবনুৱাৰ কোনো অপ্ৰত্যাশিত সংবাদত অহেতুক দুশ্চিন্তাৰ যোগ। প্ৰেমত আজি সম্পৰ্কই স্থায়িত্বকৰণত আশা কৰা ধৰণেই অগ্ৰগতি লাভ কৰিব। বিবাহ সংযোগীৰ বাবেও আজিৰ দিনটো অতি উন্নত হ'ব। গৃহ পৰিৱেশত আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ আৰু ব্যস্ততা থাকিব। বিশেষ কোনো সম্পদ ক্ৰয় কৰিও আপুনি আশা পূৰণ কৰিব পাৰিব। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি মুগা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।